কষ্ট কৰছে তাক কবলগীয়া মোৰ একো নাই কিন্তু ৰন্তু ফানি ফুকন যে জড়িত কোৰ্টৰ প্ৰমাণৰ মানে মই সেই বিষয়ে আপোনাক কৈছো সেকেন্ড কথা হীৰা ফুকন মই নামেই কৈছো হীৰা ফুকন ডিগবৈ এগৰাকী সাংবাদিক এটা অসমৰ জনপদ চিতু বৰুৱাই উত্থাপন কৰা অভিযোগ যে সত্য তাৰ এটা সৰু মই এটা আপোনাক প্ৰমাণ দিছোঁ আপুনি তাৰপিছত যি ক'ব লাগে মোক ক'ব কাৰণ আপোনালোকে বীৰ লাচিত খানা অসমৰ ফেচবুক পেজটোত আপোনালোকে তৌফিক আলমৰ যিটো দিদ সেইটো আপোনালোকে তাত লুট কৰিছে আৰু বিভিন্নজন লোকে বিভিন্নজনলৈ হোৱাটছআপ যোগে ফেচবুকৰ মেছেঞ্জাৰ যোগে সেই দিদটো দি এইটো প্ৰমাণ কৰিবলৈ যত্ন কৰিছে যে কোনো কাৰণত তৌফিক আলমৰ লগত বীৰ লাচিত খানা জড়িত নহয় ৰন্তু পানী ফুকন জড়িত নহয় কিন্তু আপুনি মোক এটা কথা কওক মই আপোনাক এটা সাধাৰণ তথ্য দিওঁ কৈ ল'বলৈ দিওঁ আপোনালোকে নাই বুলি কৈছে মই আছে বুলি প্ৰমাণ দিছোঁ শৃংখল চলিহাৰ প্ৰসংগটো মোৰ ক'বলগীয়া নাই তাত কিন্তু ৰন্তু পানী ফুকন যে দাম্পাৰ কেলেংকাৰীত জড়িত আছিল সি পইচা লৈছে নলৈছে সেইটো পিছৰ কথা কিন্তু এই বিষয়টো দাম্পাৰৰ গোটেই যিটো আসোৱাহ আছিল সেই আসোৱাহটোত যে ৰন্তু পানী ফুকন জড়িত আছিল কিন্তু কোৰ্টৰ এগ্ৰিমেণ্টেও প্ৰমাণ কৰে সেইটো বিভিন্নজনৰ বাইক লিখিত অভিযোগেও প্ৰমাণ কৰে আৰু চিতু বৰুৱাই সেইটোৱে কৈছে মই শৃংখলৰ কি প্ৰমাণ আছে নাছে চিতু বৰুৱাই জানিব শৃংখলে কোৱা কথাখিনি আমি সংবাদ মাধ্যমত অবিকল আমি দাঙি ধৰিম কিন্তু ৰন্তু পানী ফুকনক যিহেতু কোৱা হৈছে যে জড়িত নাই সেই জড়িত নথকা বুলি অভিযোগটো আমি খণ্ডন কৰিব পৰা মই এতিয়া এটা কথা সেইকাৰণে মই স্পষ্টকৈ আমি কথাটো কৈছোঁ সেই সময়ত মই বীৰ লাচিত থানাৰ শিৱসাগৰ জিলাৰ দায়িত্বত আছিলোঁ মই কেন্দ্ৰীয় সমিতিৰ দায়িত্বত নাছিলোঁ এতিয়া যিটো দাম্পাৰৰ মেটাৰ কালিৰ পৰা এজনে অভিযোগ আনিছে সেই বিষয়ে যিহেতু মই সেই সময়ত কেন্দ্ৰীয় সমিতিৰ লগত জড়িত ব্যক্তি মই নহয় সেয়েহে সেই বিষয়ে স্পষ্টীকৰণ ৰন্তু পানী ফুকনৰ ওপৰত যিহেতু অভিযোগ আহিছে আমাৰ মুখ্য শ্ৰদ্ধাৰ মুখ্য সচিবৰ ওপৰত তেখেতে কাইলৈ গুৱাহাটীৰ পৰা তেখেত বৰ্তমান গৈ আছে তেখেতে গুৱাহাটীৰ পৰা সংবাদমেল যোগে কাইলৈ স্পষ্টীকৰণ দিব এতিয়া কথাটো হ'ল এই বিষয়টো কিবা আপোনালোকৰ কোৰ্টত আছে নেকি কিবা নাই কোনো আদালতত কোনো কেছ নাই আপোনালোকে যদি আমি ইমান কোটি কোটি টকা খাইছিলোঁ সংবিধানত আছে নেকি যে আপোনালোকৰ কোনো কৰ্মীয়ে ব্যৱসায় কৰিব নোৱাৰিব বুলি নাই কৰিম আমি স্বাৱলম্বিতা আমাৰ এটা কুখ আছে আপুনি স্পষ্ট কওক যে বীৰ লাচিত থানাৰ সৈনিকে ব্যৱসায় কৰিব পাৰিব বীৰ লাচিত থানাৰ সৈনিকে ব্যৱসায় কৰিব অন অসমীয়াৰ বুকুত ধৰি ব্যৱসায়ত কাঢ়ি আনিব সেইটো আমাৰ নিয়ম আছে আৰু এটা কথা স্পষ্ট আৰু এটা কথা মই স্পষ্টকৈ কৈ দিছোঁ কাইলৈ ৰন্তুদাই এইখিনি ক্লিয়াৰ কাট কৰিব কিন্তু আজি 2018 চনৰ পৰা কেলেংকাৰী হৈছে বুলি কৈছে 3 বছৰ এটা থানাত এখন এটা কেছ কেলে কোনো নিদিলে যদি আমি ইমান টকা কোনোবাই খাইছিলে বীৰ লাচিত থানা গোটেই অসম আপোনালোকে ঘূৰক গোটেই অসমৰ প্ৰত্যেক থানা আউটপোষ্ট সকলোলৈকে যাওক ক'তো এটা গোচৰ নাই আজি 3 বছৰ কোনো ভুক্তভোগী শ শ ল'ৰা যে কৈ আছে শ শ ল'ৰাই যদি 10 লাখকেও দিয়ে কিমান কিবা 100 কোটি টকা হ'ব কালিহে দিছে 3 বছৰ সংগঠনৰ পৰা ওলোৱাৰ পিছত সংগঠনৰ পৰা অব্যাহতি দিয়াৰ পিছত তেখেতে সংবাদ মাধ্যমক ভুল দিশে পৰিচালিত কৰিছে কৰি পেলাই কৈছে যে মোক বহিষ্কাৰ কৰিছে আমি বহিষ্কাৰ কৰা নাই অব্যাহতি আমি এনেকে বহু সৈনিকক অব্যাহতি দিছোঁ কাৰণ সংগঠনটোত কেতিয়াবা ভুল হয় শিকিবলগীয়া থাকে আমি বহুত সৈনিকক অব্যাহতি দিছোঁ ইয়াতে আছে সৈনিক 3 বছৰ একেৰাহে চিতু বৰুৱা আপোনালোকৰ মেম্বাৰ তাৰিখে এতিয়ালৈকে অব্যাহতি দিছোঁ আমি এতিয়ালৈকে বহিষ্কাৰ সংগঠনৰ মজিয়াত থাকি পেলাই সংগঠনৰ এগৰাকী নেতাৰ বিৰুদ্ধে কিন্তু অভিযোগ আনিছোঁ হয় তেখেতক আমি সংগঠনৰ পৰা বাহিৰত গৈ পৰা নাই কিন্তু সংগঠনৰ পৰা কিয়ে কৰিছে কিন্তু তেখেতক অব্যাহতি দিয়া হৈছে এমাহৰ কাৰণে তেখেত আমাৰ সদস্য নহয় আমি ভাবি নিজে বহিষ্কাৰ হৈছো বুলি তেওঁ আমি অব্যাহতি এমাহৰ কাৰণে চিতু বৰুৱা সংগঠনৰ লগত কোনো সম্পৰ্ক নাই তেওঁ এমাহ পিছত আহিব পাৰিব বিষয়টো শুনক শৃংখল চলিহা বিষয়টো লাচিত সেনাই ক'তো ব্যৱসায় নকৰিব বুলি লিখা থকা নাই সেইটো লাচিত সেনা নহয় এভৰি পাৰ্চনে নিজৰ ব্যৱসায় কৰাৰ অধিকাৰ আছে কিন্তু প্ৰশ্নটো উঠিছে যে ব্যৱসায়ৰ নামত মই দেখিলো অসমীয়া ল'ৰাক ঠগাটোৱে আজি শ্ৰদ্ধাৰ মই আপোনাক মই আপুনি ৰেকৰ্ডিংটো কেতিয়া আগৰ ৰেকৰ্ডিং দীপাংকৰ আজি তাৰপিছত দীপাংকৰ পইচা পাই আছে আৰু 4 দিনৰ পিছত শিৱসাগৰতে আৰু এখন প্ৰেছ মিট হ'ব
অসমৰ প্ৰায় 26 জন লৰা তেনেকুৱা আহিব জি কেজনে তথ্য প্ৰমাণ সহ নিশ্চয় দিওক নিশ্চয় নিশ্চয় আমি আশা ৰাখিছো যদি আমি ভুল কৰিছো যদি আমাৰ কোনোবা মানুহে এনেকুৱা ধৰণৰ গদ্দাৰী কৰিছে 26 জন কিয় প্ৰত্যেকজন লৰা আহি দিওক প্ৰত্যেকজন ভুক্তভোগী এক মিনিট এখনত এটা শেষ কথাটো খুদিলো যে যদিহে ৰন্তপানী ফুকন জড়িত থকাৰ অভিযোগবিলাক সত্য প্ৰমাণিত হয় তেতিয়া কি ব্যৱস্থা নিশ্চয়কৈ ব্যৱস্থা হ'ব নিশ্চয়কৈ আমাৰ বিল আছিল থানাৰ প্ৰথম যিজন সভাপতি আছিলে তেখেতে পইচা খোৱাৰ কাৰণে কেন্দ্ৰীয় সভাপতি তেখেতক সংগঠনৰ পৰা বহিষ্কাৰ কৰি দিয়া হৈছে দেশ জাতিৰ ক্ষেত্ৰত নো কম্প্ৰমাইজ আমি প্ৰথম পৰা কৈ আছো জাতিৰ ক্ষেত্ৰত নো কম্প্ৰমাইজ আৰু কাইলৈ ৰন্তুদাই গোটেইখিনি ৰন্তুপানী ফুকনে এইখিনি স্পষ্ট কৰিব আৰু শিৱসাগৰত এজন কলিকতীয়া মূলৰ বঙালী মানুহে এগৰাকী খিলঞ্জীয়া মানুহৰ মাটি যে দখল কৰিছে ঘৰে মাটিয়ে শিৱসাগৰ টাউনৰ মাজমজিয়াত আমি এতিয়া সেইখিনি উদ্ধাৰ কৰিবলৈ যাম আৰু আশা ৰাখিছোঁ শ্ৰদ্ধাৰ সংবাদকৰ্মীসকলে আমাক সহযোগ কৰিব আৰু বীৰ লাচিত থানাৰ সদায় দেশ জাতিৰ প্ৰতি অসমীয়া মানুহৰ প্ৰতি যিখিনি দায়বদ্ধতা আৰু যিখিনি আপোচবিহীন কাম সদায় চলি যাব আৰু আজি আমি পুনৰ এখন যুদ্ধলৈ যাবলৈ সাজু হৈছোঁ আৰু মই বীৰ লাচিত থানাৰ প্ৰত্যেকজন সৈনিকক জেললৈ যাবলৈ সাজু হৈ থাকিব কৈছোঁ ধন্যবাদ জয় অসম বিজ্ঞান শাখাৰ এখন উচ্চ মান বিশিষ্ট কনিষ্ঠ মহাবিদ্যালয় আকাশ কনিষ্ঠ মহাবিদ্যালয় নগাঁও আপোনাৰ সন্তানটিৰ উজ্জ্বল ভৱিষ্যতৰ বাবে আজি নাম ভৰ্তি কৰক আকাশ জুনিয়ৰ কলেজত সুন্দৰ পৰিৱেশ ছাত্ৰ ছাত্ৰীৰ বাবে লেবৰেটৰী ব্যৱস্থা প্ৰয়োজন নাই কোনো ঘৰুৱা টিউচনৰ আকাশ কনিষ্ঠ মহাবিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ বাবে আছে বিশেষ সুবিধা উচ্চতৰ মাধ্যমিক শিক্ষাৰ লগতে দুবছৰীয়াকৈ ৰাষ্ট্ৰীয় পৰ্যায়ৰ মেডিকেল আৰু ইঞ্জিনিয়াৰিঙৰ প্ৰৱেশিকা পৰীক্ষাৰ বিনামূলীয়া শিক্ষা প্ৰদান কৰা হয় আকাশ কনিষ্ঠ মহাবিদ্যালয়ত আকাশ কনিষ্ঠ মহাবিদ্যালয়ত কেৱল 40 গৰাকী ছাত্ৰ ছাত্ৰীৰ বাবেহে আসন সংৰক্ষিত হৈ আছে ইয়াৰে 5 গৰাকী দৰিদ্ৰ সীমাৰেখাৰ তলৰ ছাত্ৰ ছাত্ৰীক বিনামূলীয়া শিক্ষা প্ৰদান কৰা হয় ইয়াৰে 8 গৰাকী ছাত্ৰ ছাত্ৰীক বিনামূলীয়া কিতাপ যোগান ধৰাৰ লগতে বিশেষ ৰেহাই সুবিধা কৰি দিয়াৰ ব্যৱস্থা আকাশ কনিষ্ঠ মহাবিদ্যালয়ত গৱেষণাগাৰ আৰু ছাত্ৰ ছাত্ৰীৰ বাবে পৃথকে পৃথকে হোষ্টেলৰ সুবিধা গতিকে পলম নকৰি আজিয়ে আপোনাৰ সন্তানটিৰ নামভৰ্তি কৰক আকাশ কনিষ্ঠ মহাবিদ্যালয়ত আমাৰ যোগাযোগৰ নম্বৰ 9613749233 অথবা 7638059615